দুহেজাৰ একৈছ চনৰ তিনি এপ্ৰিল আৰু এই একৈছ চনৰ তিনি এপ্ৰিলৰ দিনাখন ছত্তিশগড়ত নক্সালবাদীৰ আক্ৰমণত শ্বহীদ হৈছিলে দুদনৈৰ ডামৰাৰ বাবলু ৰাভা আৰু চি আৰ পি এফ কবৰা বাহিনীৰ জোৱান আছিলে বাবলু ৰাভা আৰু একৈছ চনতে নক্সালবাদীৰ বিৰুদ্ধে চলা অভিযানত নক্সালবাদীৰ আক্ৰমণত এই জোৱানগৰাকীক শ্বহীদ হৈছিলে আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছে শেহতীয়াভাৱে মৰণোত্তৰভাৱে বাবলু ৰাভাক কীৰ্তি চক্ৰ বঁটাৰে আচলতে সন্মানিত কৰা হৈছে আৰু তেখেতৰ যি পত্নী পত্নীৰ লগতে যি মাতৃ ৰাষ্ট্ৰপতি ভৱনত লৈ নিমন্ত্ৰণ জনাই ৰাষ্ট্ৰপতিয়ে সেই যি সন্মান কীৰ্তি চক্ৰ সন্মান সেই চক্ৰ সেই যি সন্মান সেই সন্মান দিছে আৰু এই সন্মান লাভ কৰি কিছু সময় পূৰ্বে দুদনৈৰ ডামৰাস্থিত বাসগৃহত আহি উপস্থিত হৈছে পৰিয়াল পত্নী তথা মাতৃ আৰু ইয়াৰ ভিতৰৰ যি পৰিৱেশ মোৰ সহযোগী সেই পৰিৱেশ দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ আৰু দেখিবলৈ পোৱা গৈছে আচলতে দুহেজাৰ একৈছ চনতে যিহেতু শ্বহীদ হৈছিলে জোৱানগৰাকী আৰু তাৰপিছতে এনেধৰণে যি কীৰ্তিচক্ৰ যি সন্মান সেই সন্মান দিয়া দেখিবলৈ পোৱা গৈছিল আৰু ৰাষ্ট্ৰতি ৰাষ্ট্ৰপতি ভৱনত এই সন্মান পত্নী আৰু মাতৃ থকা মাতৃৰ হাতত অৰ্পণ কৰে ৰাষ্ট্ৰপতিয়ে আৰু এয়া যে যিটো কঠালিৰ ভিতৰৰ মই দৃশ্য দেখুৱাই আছোঁ এয়াই আছিলে আচলতে বাবলু ৰাভা যিগৰাকী বাবলু ৰাভা শ্বহীদ হৈছিলে নক্সলবাদীৰ আক্ৰমণত আৰু এইগৰাকী যি বাবলু ৰাভা বাবলু ৰাভাৰ যি মৰণোত্বৰভাৱে আচলতে এই যি সন্মান সেই সন্মান দিয়া হৈছে প্ৰদান কৰা হৈছে সমান্তৰালভাৱে এটা আলমিৰা মই দেখুৱাবৰ কাৰণে মই চেষ্টা কৰিছোঁ দৰ্শকসকলক এইবোৰ আচলতে যিসমূহ ইউনিফৰ্ম আছিলে চাকৰি সময়ত পিন্ধা যিসমূহ ইউনিফৰ্ম আছিলে ইউনিফৰ্মসমূহ অতি পৰিপাটিকৈ এনেধৰণে ইয়াতে ৰখা হৈছে চি আৰ পি এফৰ কৌৰা বাহিনীত যিহেতু নিয়োজিত আছিলে বাবলু ৰাভা আৰু এনেধৰণে সকলোবোৰ আচলতে তেখেতৰ যিখিনি ইউনিফৰ্মকে ধৰি যি যিখিনি আচলতে সাজপাৰ সকলোখিনি যি সন্মান ফটো সকলোখিনি ইয়াতে ৰখা হৈছে সমান্তৰালভাৱে আকৌ এটা দিশত যদি মই দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ দেখিবলৈ পাব এনেধৰণে গালপুৰ পৰা যিসমূহ ফটো বা যি সন্মান সেই সন্মানখিনি এনেধৰণে ধুনীয়াকৈ কোঠালিৰ ভিতৰতে ৰাখি থৈছে পত্নীয়ে আৰু সমান্তৰালভাৱে মোৰ সহযোগীক যিটো সন্মান আচলতে ৰাষ্ট্ৰপতিয়ে প্ৰদান কৰিছে সেই সন্মানটো মই দেখুৱাবৰ কাৰণে অনুষ্ঠান কীৰ্তি চক্ৰ এই যি সন্মান সেয়া লাভ কৰিছে আৰু মৰণোত্তৰভাৱে এই চক্ৰটো এই সন্মানটো লাভ কৰিছে আৰু যিহেতু নক্সালবাদীৰ বিৰুদ্ধে এই যি অভিযান চলিছিলে এই অভিযানৰ সময়ত এই যি বাবলু ৰাভা শ্বহীদ হৈছিলে আৰু তাৰ কাৰণে এই যি সন্মান এই সন্মান আচলতে ৰাষ্ট্ৰপতিয়ে প্ৰদান কৰিছে আৰু শত্ৰুৰ বিৰুদ্ধে আচলতে বীৰত্বভাৱে অসাধাৰণভাৱে যুঁজ দি মৃত্যুবৰণ কৰা জোৱানসকলক এই বঁটা প্ৰদান কৰা হয় আৰু মই পোনে পোনে প্ৰতিক্ৰিয়া ল'বৰ কাৰণে চেষ্টা কৰিম তেখেতৰ পত্নী যিহেতু মোৰ সৈতে আছে বাইদেউ এই সন্মান আপোনাক কেতিয়া দিয়া হ'ল পাঁচ তাৰিখে ৰাষ্ট্ৰপতি নিজেই নিজ হাতেৰে দিছে যোগাযোগ হ'ল আপোনালোকক কেতিয়া খবৰ ঊনত্ৰিছ তাৰিখে কৈছে তেনেকৈ ফোনৰ দ্বাৰা হৈছে ফোনৰ দ্বাৰা হৈ ইফালে চি আমাৰ চি আপিফালৰ পৰা আহিছে একশ বানব্বেটৰ তাহাঁতে নিজে টিকেটখিনি নিজে কাটি লৈছোঁ পিছত টকাখিনি ঘূৰাই দিছে তাহাঁতে অঁ তেনেকৈ নিজে গৈ ওলাইছোঁ হোটেলখিনিও তাহাঁতে কৰি দিছে সেইখিনি অঁ অনুভৱতো বহুত মানে বহুত গৌৰৱ কৰিছোঁ কিন্তু তেখেতে যদি নিজ হাতেৰেখিনি পালোঁ হয় আৰু বহুত ভাল লাগিলে হয় যি হওক মানুহজন গুচি গ'ল বিচাৰিটো নাপাওঁ সেয়ে যিখিনি আমি তাকো মোৰ ছোৱালীজনীয়েও তাকে তাৰ ভৱিষ্যতলৈ যে দেশবাসীয়ে তাক লৈ আশীৰ্বাদ কৰে আগলৈ যিহে আগবাঢ়ি যাব পাৰে সন্মানটো লাভ কৰিছে ঠিকে কিন্তু আমি আন এটা প্ৰসংগ যদি চাব বিচাৰোঁ যে সেই সময়ত যেতিয়া শ্বহীদ হৈছিলে বাবলু ৰাভা মুখ্যমন্ত্ৰীকে ধৰি কেইবাজনো ৰাজনৈতিক ইয়ালৈ আহিছিলে আৰু তেতিয়া প্ৰতিশ্ৰুতি দিয়া হৈছিলে যে আপোনালোকৰ পদটো বাবলু ৰাভাৰ নামেৰে নামাকৰণ হ'ব আৰু পকীকৰণ হ'ব কিন্তু পকীকৰণ হোৱাটো এতিয়ালৈকে দেখা নাই কি আহ্বান কৰিব চৰকাৰে এইটো হ'ব কৈ আছে সেইটো কাৰণে ময়ো মানে কোৱা নাই কিন্তু মই সেইদিনা আমাৰ ডাঙৰ আমাৰ চি আৰ পি এফৰ পৰা ডাঙৰ মেইন অফিচাৰজনক সেই অফিচাৰজনক মই কৈছোঁ সিও সুধি দিম কৈছে আৰু প্ৰতি মতিয়েও বনোৱাৰ কথাটোও কৈছে মানে আমাৰ এই তেখেতৰ লগত একৈছ একৈছজন শ্বহীদ হৈছিল ন তাৰ মাজৰে চাৰিজন এই কীৰ্তিচক্ৰখিনি পাইছে ন সি ছাৰে কৈছে কি সকলোৰে বনাই দিব মোৰো বনাই দিব কৈছে সেইটোৱে কৈছে আৰু বহুত গৌৰৱ মানে তেখেতৰ পত্নী হৈ বহুত গৌৰৱ অনুভৱ কৰিছোঁ আৰু এইখিনি যে সন্মান পাইছোঁ ৰাষ্ট্ৰ ভৱনত গৈ প্ৰেছিডেণ্ট মেমৰ হাতত এইখিনি পাইছোঁ বহুত মানে সপোন সপোন লাগিছে আৰু এইখিনি তেখেতৰ মই পত্নী হৈ বহুত গৌৰৱ কৰিছোঁ তেখেতে আছিলে বাবলু ৰাভাৰ পত্নী আৰু তেখেতে সেইটো কথাই উল্লেখ কৰিছে যে যথেষ্ট গৌৰৱ অনুভৱ কৰিছে তেখেতে আৰু যিহেতু তেখেতৰ বাবলু ৰাভাৰ পত্নী হ'বলৈ পায়েই আচলতে গৌৰৱ অনুভৱ কৰিছে তাৰ ওপৰত এনেধৰণে যি সন্মান আচলতে ৰাষ্ট্ৰপতিয়ে প্ৰদান কৰিলে এই সন্মান লাভ কৰি তেখেতে গৌৰৱান্বিত আৰু ৰাইজৰ আশীৰ্বাদ বিচাৰিছে যিহেতু বাবলু ৰাভাৰ কন্যা এজনী আছে কন্যাক যাতে লৈ পেলাই অনাগত দিনবোৰ পাৰ কৰিব পাৰে তাৰ আশীৰ্বাদ বিচাৰিছে ৰাইজৰ আৰু শেহতীয়াভাৱে এই সন্মান লাভ কৰি যোৱা নিশা নিজ বাসগৃহত উপস্থিত হৈছে বাবলু ৰাভাৰ পত্নী আৰু মাতৃ